প্ৰশংসা হওক গুৰুদেৱ গুৰুজনালে, গুৰুদেৱ গুৰুমালে মোৰ শত সহস্ৰ প্ৰণাম। মোৰ নাম শ্ৰী জয়া বৰুৱা, মই ডিব্ৰুগড়ৰ পৰা কৈছোঁ। মোৰ ইতিসাক্ষ্য আছে, মই মোৰ বান্ধৱীৰ মুখে শুনি মই মৰাণৰ প্ৰাৰ্থনা গৃহলৈ গৈছিলোঁ মাৰ্চ মাহত। তেতিয়া যোৱাৰ পৰা মোৰ বহুত বিশ্বাস হৈছিল, ভক্তি হৈছিল। মই ঘৰতে ইউটিউবত চাই মই প্ৰাৰ্থনা কৰিছিলোঁ। গুৰুৰ প্ৰতি মোৰ অশেষ শ্ৰদ্ধা ভক্তি অন্তৰেৰে পুজিছিলোঁ আৰু সকলো প্ৰব্লেমৰ কথাই মই গুৰুজনাক কৈছিলোঁ। হঠাতে মোৰ সেইদিনা ক'ভিডত আক্ৰান্ত হ'লোঁ। মে'ৰ 3 তাৰিখে মই মেডিকেলত ভৰ্তি হ'বলগীয়া হ'ল। ঘৰতেই মোৰ অক্সিজেন কমি গৈছিল, 85-87 হৈছিল। তেতিয়া মই ঘৰৰ ডক্টৰে মেডিকেল যাবলৈ ক'লে, তাত মই পজিটিভ হ'লোঁ আৰু লগে লগে 3 তাৰিখে মই মেডিকেলত ভৰ্তি হ'লোঁ। মোৰ 2 ছোৱালী নিজৰ আৰু লগত এজনী আছে, 3 ছোৱালী লৈ মই থাকোঁ। মোৰ হাজবেণ্ডো নাই। মই যেতিয়া হস্পিটেলত আছোঁ তেতিয়া মোৰ ওচৰৰ মানুহে মোৰ ছোৱালীহঁতকো ক'লে যে তহঁতিও টেষ্ট কৰ, তেতিয়া মোৰ কেনেকুৱা অৱস্থা হ'ব ভাবকচোন। মই হস্পিটেলত ক'ভিডত আক্ৰান্ত, পিছদিনাখন 4 তাৰিখে সিহঁতি মেডিকেল গৈছে, অকলে 3 ছোৱালী গৈ মেডিকেলত টেষ্ট কৰিছোঁ। মই প্ৰভু ঈশ্বৰক প্ৰাৰ্থনা কৰিছোঁ, সেই প্ৰভু দিছোঁ মই পজিটিভ, মোৰ ছোৱালীকেইজনীও যদি পজিটিভ হয় কি হ'ব। কিন্তু প্ৰভু ঈশ্বৰৰ চৰণত মই প্ৰাৰ্থনা কৰি কৰি মই নিগেটিভ পালোঁ। তাৰপিছত মোৰ ভণ্টি আহি তাই সিহঁতকো চালে, মোকো চালে। তাৰপিছত মই হস্পিটেলত থাকোঁতে মোৰ অক্সিজেন কমি যায়, 75% হয়, 3-4 দিন হৈ যায়। মই প্ৰভু ঈশ্বৰক প্ৰাৰ্থনা কৰিয়ে থাকোঁ। তাতো মই প্ৰাৰ্থনা গাওঁ, ইউটিউবত চাই। তাৰপিছত মোক ৰিকভাৰী ৰুমত নিলে, ৰিকভাৰী ৰুমত মোক ডাইৰেক্ট অক্সিজেন দিছে। 7 ডেইজলৈকে মোৰ অক্সিজেন 90%ৰ ওপৰত অহা নাই। তাৰপিছত মই যেতিয়া প্ৰভু যিছোঁ প্ৰাৰ্থনা কৰিছোঁ, সেই গুৰুদেৱৰ মুক্তিজনা মনলৈ আনি মই প্ৰাৰ্থনা কৰিছোঁ, হে প্ৰভু মোক ভাল কৰি দিয়া, আনক যেনেকৈ ভাল কৰিছা মোকো ভাল কৰি দিয়া, মোৰ ছোৱালীকেইজনীৰ ওচৰলৈ যাব লাগে প্ৰভু, সিহঁতি কাৰ লগত থাকিব। মোৰ বহুত চিন্তা টেনশ্যন হৈ গৈছে। তেতিয়া মই যদিও প্ৰাৰ্থনা কৰিব জনা নাই, তেওঁৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ, প্ৰভু মোৰ কিবা ভুল হৈছে নেকি, মোক কিয় আপুনি চোৱা নাই। তেতিয়া মই 7 ডেইজ 8 ডেইজত মোৰ লাহে লাহে অকণমান ৰিকভাৰ হৈছে। 9 ডেইজত মোৰ যেতিয়া ডক্টৰে আহিছে অক্সিজেন বন্ধ কৰি দিছে, মই যেতিয়া প্ৰভু যিশুৰ নামতে মই অক্সিমিটাৰত চাওঁ, তেতিয়া 90%ৰ ওপৰ মোৰ লাহে লাহে হৈছে। 9 ডেইজত মোক অক্সিজেন বন্ধ কৰি দিলে। তাৰপিছত 10 ডেইজৰ দিনা মই আহি মোক ৰিলিজ দিলে, মই ঘৰ আহি পালোঁ প্ৰভু যিশুৰ ওচৰত। মোৰ শত সহস্ৰ প্ৰণাম থাকিল। তেওঁ মোক এই বিপদৰ পৰা, এই ক'ভিডৰ পৰা মোক বচালে। তেওঁৰ ওচৰত মোৰ শত সহস্ৰ কোটি কোটি প্ৰণাম থাকিল। গুৰুদেৱলৈ মোৰ শত সহস্ৰ প্ৰণাম থাকিল। আৰু যাতে মই এতিয়া ৰেষ্টত আছোঁ, ভগৱন্তই যেন মোক আৰু বিপদত নেপেলাই ভাল কৰি দিয়ে, যেন সেই ছোৱালীকেইজনীক লৈ যেন মই ভালকৈ থাকিব পাৰোঁ। প্ৰভু আপোনাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, মোৰ কোনো নাই ছোৱালীকেইজনীৰ বাহিৰে, গতিকে আপোনাক প্ৰাৰ্থনা কৰিছোঁ মই যাতে ভালে থাকোঁ আৰু বিপদত নেপাওঁ। সেই প্ৰাৰ্থনা গৃহলৈ সকলোলৈকে মোৰ আন্তৰিক অভিনন্দন প্ৰাৰ্থনা থাকিল। সকলো দাসী কৰ্মচাৰী সকলোলৈকে থাকিল আৰু তালৈ যোৱা ৰোগীসকলো, সকলোৱে যেন সুস্থ হওক, সকলোৱে যেন ভাল হওক প্ৰভু, এই মোক আপোনাৰ ওচৰত সাক্ষ্য দিলোঁ। আৰু কি ক'ম, মই যাতে ভালকৈ থাকিব পাৰোঁ প্ৰভু, তাৰ ওচৰত আপোনাৰ ওচৰত মোৰ প্ৰাৰ্থনা, আপুনি যেন আশীৰ্বাদ কৰে সেই ছোৱালীকেইজনীলৈ যেন মই ভালকৈ থাকোঁ প্ৰভু, আপোনাৰ চৰণত মোৰ এইকণিয়ে প্ৰাৰ্থনা। আৰু নকওঁ প্ৰভু, মই ভাল হ'লে আপোনাৰ ওচৰলৈ যাম। ঈশ্বৰৰ প্ৰশংসা হওক, গুৰুপিতা আৰু গুৰুমালৈ মোৰ কোটি কোটিবাৰ ধন্যবাদ থাকিল। মোৰ ঘৰ গোগামুখত, মোৰ নাম জুৰি বৰা। মই ইউটিউবত প্ৰাৰ্থনা গৃহৰ কথা পালোঁ আৰু এতিয়া মই খুব প্ৰাৰ্থনা শুনো আৰু প্ৰাৰ্থনা কৰোঁ নিজেও। তাৰপিছত মই প্ৰাৰ্থনা শুনি শুনি কিছুমান বেমাৰ আজাৰো ভাল হ'ল মোৰ। তাৰপৰা মই মানে কি হয়, 21 চনৰ মাৰ্চ মাহৰ 17 তাৰিখে মই প্ৰাৰ্থনা গৃহলৈ গৈছিলোঁ আৰু তাৰ আগত মানে আল্ট্ৰাচাউণ্ড কৰিছিলোঁ, পেটৰ বিষ হৈছিল মোৰ। তেতিয়া আল্ট্ৰাচাউণ্ড কৰোঁতে মোৰ টিউমাৰ ওলালে বাওঁ ছাইডে। টিউমাৰ
পিছত মই মানে খুব প্ৰাৰ্থনা কৰিবলৈ ল'লোঁ। ডক্টৰে ক'লে কি বোলে 3 মাহৰ পিছত আপুনি আকৌ আল্ট্ৰাচাউণ্ড কৰিব, এই ঔষধখিনি দিছোঁ খাই চাওক, যদিহে ভাল নহয় তেতিয়া অপাৰেশ্যন কৰিব লাগিব বুলি ক'লে। তাৰপিছত মই ভাবিলোঁ মই অপাৰেশ্যন নকৰোঁ, মই প্ৰাৰ্থনা কৰিম, মই প্ৰাৰ্থনা কৰিলে ঈশ্বৰে মোক ভাল কৰি দিব সেইবুলি ভাবিলোঁ। আৰু ঠিক তেনেকৈয়ে মানে ঈশ্বৰেও মোক ভাল কৰি দিলে। আৰু 4 মাহৰ পিছত মই আকৌ আল্ট্ৰাচাউণ্ড কৰিলোঁ। তাৰপৰা আল্ট্ৰাচাউণ্ড কৰোঁতে এতিয়া কিডনী পাথৰ ওলালে, আৰু মোৰ মানে দৃঢ় বিশ্বাস মোৰ কিডনী পাথৰ মানে ভাল কৰি দিব ঈশ্বৰে। আৰু কামিহাৰ তলত মোৰ বিষ, এই বিষো যেন ঈশ্বৰে ভাল কৰি দিয়ক। আৰু এটা সাক্ষ্য আছে, মোৰ ভতিজাটোৰ মানে গা বেয়া আছিল, মই প্ৰাৰ্থনা কৰি দিয়াৰ লগে লগে মোৰ ভতিজাটোৰ মানে ভাল হৈ গ'ল বেমাৰ। আৰু কাজুৱা কালি পৰহি মোৰ আকৌ মোৰ ভতিজাটোৰ জ্বৰ হৈছিল, জ্বৰ হওঁতে মই ক'লোঁ প্ৰাৰ্থনা কৰি দিয়া ভাল হৈ যাব, দেউতাকে প্ৰাৰ্থনা কৰি দিলে আৰু লগে লগে জ্বৰো ভাল হ'ল। আৰু এটা সাক্ষ্য আছে, মই দিগন্ত গগৈ নেকি তেখেতৰ ইউটিউব চালোঁ আৰু কিবা যদি ভুল কৰিলোঁ মোক ক্ষমা কৰি দিব ঈশ্বৰে। আৰু এজনৰো চালোঁ, কি বুলি কয় নাম নাজানো মই, তেখেতৰো চালোঁ। এইবোৰ সকলো নাজানিয়ে কৰিছোঁ, মই পাপ কৰিছোঁ, মোক ক্ষমা কৰি দিব ঈশ্বৰে। ইয়াকে কৈ মোৰ সাক্ষ্য ইমানতে সামৰণি।